হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আৰু মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ মা ঘৰলৈ, মানে মোৰ মা ঘৰলৈ গৈছোঁ আৰু মোৰ খুৰাহঁতৰ ঘৰলৈ গৈছোঁ। আৰু আমি আজি হঠাতে খবৰ পালোঁ যে মোৰ ভাইটি দুটা, মানে মোৰ খুৰা ল'ৰা দুইটাই মানে চাকৰি পাইছে, আৰু এটাই পাইছে, চাৰিটা বিভাগত পাছ কৰিছে, আৰু এটাই ডাঙৰটো ভাইটি এটা বিভাগত পাছ কৰিছে। আৰু আমি ৰখিব নোৱাৰিলোঁ, সেইকাৰণে পটাপট আমি মানে গৈছোঁ মা ঘৰলৈ। বহুত ভাল খবৰ, আজি আমি বহুত হেপ্পী হৈছোঁ, গোটেই পৰিয়ালটোৱে হেপ্পী হৈছোঁ। ছ' আজি ধুনীয়াকৈ এটা ভিডিঅ' হ'ব আৰু আপোনালোকেও ধুনীয়াকৈ ভিডিঅ'টো চাব। তো এতিয়া আমি গৈ থাকোঁ ব'লক। আমি আহিছোঁ ফিলবাৰী হৈ একদম ভিতৰে ভিতৰে, গাঁৱৰ ভিতৰে ভিতৰে আহিছোঁ। আৰু এতিয়া আমাৰ গাঁৱৰ কাষৰ গাঁওখন পালোঁহি, মানে ৰতনী পথাৰ পাইছোঁহি আমি। আৰু এইবিলাকেই হ'ল আমাৰ গাঁওবিলাকৰ ৰাস্তা। যিমান পিচ কৰিলেও মানে পিচ নহয়, মানে দুদিনতে ভাগি অৱস্থা বেয়া হৈ যায়। তো আমাৰ ওচৰৰ গাঁওখন এনেকুৱা পৰিৱেশটো অলপ দেখাই দিছোঁ আপোনালোকক, দেখিছেনে কিমান টকৌ গছ আছে, তামোল গছ, বাঁহ বাৰী, বাগান চব আছে। আৰু আমি আহি পালোঁহি খুৰীহঁতৰ ঘৰ, আৰু আহিয়ে দেখিছোঁ মানুহ সমাগম বহুত। এফালে সাংবাদিক আছেহি, মানে ফিলবাৰী লাইভৰ সাংবাদিক আছেহি, আৰু খুৰা খুৰীহঁতক সুধি আছে কিবা কিবি, ভাইটিক সুধি আছে, সৰু ভাইটিক, আৰু যিটোৱে নেকি চাৰিটা বিভাগত পাছ কৰিছে। আৰু ডাঙৰ ভাইটি নাই, ধি গৈছে নগাঁও, আহি পাবহি গধূলি। এয়া আমি পালোহি খুৰীহঁতৰ ঘৰ, আৰু মানুহ বহুত আছে, ইমানেই সমাগম হৈ আছে। তো ডাঙৰটো ভাইটি অহা নাই এতিয়ালৈকে, সৰু ভাইটিটো আছে বাৰু, ভালদৰে দেখাম, দুইটা একেলগ হৈ লওক, তাৰপৰা দুইটাকে ভালদৰে দেখাম আপোনালোকক। আৰু বহুত মানে সুখী, চবেই সুখী হৈছে, মানে বহুত ফূৰ্তিত আছে চবে। আৰু খুৰী দাইহঁতকো ভালদৰে দেখাম আপোনালোকক। এতিয়া মানে আলহী আছে, সেইবিলাকক মাত মাত দি আছে, আৰু ওলাইকো আহিছিলে, তাক দেখালোঁ আপোনালোকক। বাইদেউ আহি গ'ল, মানে আলহী অহা যোৱা কৰি আছে, গৈ আছে। আৰু এইফালে আমাৰ বাইদেউ, বহুত হেপ্পী হৈছোঁ, ভাইটিয়ে চাকৰি পালে, বহুত হেপ্পী হৈছোঁ। অসম চৰকাৰক কি বুলি ক'বা? ধন্যবাদ জনাইছোঁ, সঁচাকে বহুত হেপ্পী। সেইকাৰণে খবৰটো পাই একদম ডুমডুমৰ পৰা দৌৰা দৌৰি কৈ মানে দাইহঁতক পালোহি। আৰু এইফালে বাইদেউ ভিডিঅ' কৰি আছে, এইফালে ধুনু একেবাৰে ডাঙৰ, তাৰপিছতে ধুনুতকৈ সৰুটোৱে পাইছে, মাজৰটো নাই পোৱা, তাতকে সৰুটোৱে পাইছে। দুইটাকে ভালদৰে দেখাম অলপ পিছত। আৰু এটা নগাঁও গৈছে ন ডাঙৰ ভাইটি, ডাঙৰ ভাইটি নগাঁও গৈছে, অহা নাই, সি আহি লওক, তাৰপা এইটোকে দেখাই দিছো। আজি একদম ভতিজাকৰ চাকৰি, দুটাটা ভতিজাকৰ চাকৰি পায় হয় নাই, বহুত আনন্দিত। মানে এইফালে তিনিগৰাকীয়ে পুৰা খাই লৈছে আগতীয়াকে, কাৰণ বহুত আলহীক দিবলগীয়া আছে। মানুহবিলাক আহি আছে, গৈ আছে, চবফালে কেৱল মানুহে মানুহ আহি আছে খুৰীহঁতৰ ঘৰলৈ। আৰু এইফালেও মানুহ, আৰু এইফালে চোতাল ফালেও মানুহ বহি আছে, আৰু দেখাই আছো ৰব ৰব, আৰু এই ভিতৰ ফালেও বহি আছে মানুহ। সুখৰ ভাত সাজ একেলগতে খোৱাটো মজাই বেলেগ নহয় জানো, পৰিয়ালৰ সকলো আহিছে আৰু গাঁৱৰ ৰাইজো সকলো আহিছে, চবেই লগে ভাগে একেলগে ফূৰ্তিৰে এসাঁজ খাইছোঁ আমি। আৰু এইফালে ডাঙৰ ভাইটিও আহি পালেহি নগাঁৱৰ পৰা, আৰু গাঁৱৰ মহিলাসকলে এখন ফুলাম গামোচাৰে তাক মানে সম্ভাষণ জনাইছে। আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে ভাইটি দুটাই দেশখনৰ কাৰণে ধুনীয়াকৈ প্ৰশাসনিক সেৱা আগবঢ়াই যাব পাৰে। আৰু এইফালে আমাৰ চলজাৰ দুটা, মানে আমাৰ সৈনিক দুটা, মানে পৰিয়ালৰ গোটেই বৰমা খুৰীহঁতে মানে আৱৰি লৈছে সিহঁতক, মানে কি কি যে সুধি আছে প্ৰশ্ন নহয়। আমাৰ খুৰী একদম দুটা দুটা ল'ৰাই চাকৰি পায়, কেনেকুৱা অনুভৱটো কৈ কৈ দেচোন। বহুত হেপ্পী হৈছে আজি, মানে পুৰা ফুল এনজয় কৰিম, কাৰণ খুৰীহঁতে একদম সৰু আমি দেখি আহিছো, একদম সৰু পৰা পুৰা একদম মানে কষ্ট কৰি ডাঙৰ দীঘল কৰিছে, একদম মানে আমি বহুত হেপ্পী হৈছো, সেইকাৰণে একদম দৌৰি দৌৰি ভাইটি এটা পুৰা লৈছে, কাৰণে ডুমডুমাৰ পৰা গুচি আহিছো। আৰু আজি দুখ নকৰিবি আৰু, একদম পুৰা এইফালে আহিলে আৰু এজন আমাৰ ভাইটি কৈ আছে, ভাইক দুটাৰ কথা কৈ আছে আৰু।
বহুত হেপি হৈছো হয় নাই আমাৰ পৰিয়ালটো একদম গৌৰৱ হৈছো আজি সঁচাকৈ বহুত মানে ভাল লাগিছে আৰু সেই চাকৰি টাকৰি পাইছে হয় নাই আনন্দৰ সীমা নাই এনেকুৱা ফূৰ্তি কৰিছো আমি মানে তাৰ কোনো মানে হিচাপেই নাই চবে ফূৰ্তি কৰিছে গাঁৱৰ ৰাইজে ফূৰ্তি কৰিছে আৰু পৰিয়ালে ফূৰ্তি কৰিছে ইয়াতকৈ মানে আৰু আজি দিনটো সমান আৰু আনন্দৰ মানে দিন নাই আৰু এনেকুৱা লাগিছে নচাই নাচি আছে খুৱাই খাই আছে আৰু এইফালে এতিয়া মহিলাসকলে খাইছে আহি আছে বহুত আলহী আহি আছে হয়তো আজি ৰাতি এটা দুটা বাজি যাব পাৰে আৰু এইবিলাক চব আমাৰ খুৰী হয় আমাৰ মানে পৰিয়ালৰ খুৰী হয় সকলো আহিছে আজি মানে ভতিজাকৰ ভতিজাক দুটা চাকৰি শুনি মানে সকলো আহিছে হেল্ল' গাইজ এতিয়া আমি মা ঘৰলৈ আহিলোঁ শুবৰ কাৰণে আৰু বহুত ৰাতি হ'ল এতিয়া 12টা বাজিব হ'ল আৰু চবে বহুত ফূৰ্তি কৰিলোঁ আমাৰ বংশ পৰিয়াল আৰু গাঁৱৰ ৰাইজ সকলো আহিলে আৰু চবে মিলি ভাত পানী খাই নাচি বাগি আপোনালোকক দেখালোৱে কিন্তু ভাইটিহঁতকে বেছি ভালদৰে দেখাব নোৱাৰিলোঁ কাৰণ সিহঁতে মানে ইফালে সিফালে টনা আঁটনি ইফালে গৈছে সিফালে গৈছে মানে তথাপি অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আৰু আমাৰ পৰিয়ালটোত মানে দুজন ল'ৰাই চাকৰি পাইছে তো সৰু ভাইটিটোৱে পাইছে 4টা বিভাগত পাছ কৰিছে কিন্তু এটা বিভাগতে এতিয়া ছিলেক্ট কৰিছে আৰু নিজে তাৰপিছত ডাঙৰ ভাইটিয়ে জেল ৱাৰ্ডাৰটোত পাছ কৰিছে জেল ৱাৰ্ডেনত পাছ কৰিছে ডাঙৰ ভাইটিয়ে তো এতিয়া ঘৰখনত মানে ঘৰখনৰ লগতে পৰিয়ালটোৰ লগতে গোটেই গাঁৱতে মানে পুৰা মানে চবে মানে বহুত সুখী হৈছে বহুত ভাল পাইছে মানে খবৰটো পাই আৰু চবে আহিছে দৌৰি একদম চবে লগে ভাগে ফূৰ্তি কৰি এসাঁজ খাইছে আৰু তো আমিও আহিলোঁ ডুমডুমাৰ পৰা ভাইটিটোক খবৰ ল'বলৈ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোককো কথাটো জনাই দিওঁ আৰু দেখাই দিওঁ কাৰণ বহুত হেপ্পী হৈ আছোঁ সিহঁতে আগবাঢ়ি যাওক দেশৰ কাৰণে ভাল কাম কৰক আৰু চৰকাৰখনকো বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ এনেকুৱা দুখীয়া ঘৰৰ ল'ৰাবিলাকে চাকৰি পাইছে নিকাভাৱে যে চাকৰি পাইছে সকলোৱে সেইকাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰিব শেষত কেনেকুৱা পালে আৰু যদি কোনোবা এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাই আছে এটা ধুনীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক আজিলৈ বাই বাই গুড নাইট